জুবিন প্ৰেমীৰ আটাইতকৈ দুখৰ খবৰ হিমন্তৰ বাবে জুবিনে ত্যাগ কৰিব সংগীতৰ মঞ্চ বন্ধুসকল নমস্কাৰ জনাইছোঁ বন্ধুসকল অসমৰ আটাইতকৈ জনপ্ৰিয় গায়ক জুবিন গাৰ্গে এইবাৰ হিমন্তৰ বাবে ত্যাগ কৰিব সংগীতৰ মঞ্চ জুবিন গাৰ্গে ইতিমধ্যে 25,000 গীত গাইছে সংগীত জগতত কিন্তু এই প্ৰবীণ শিল্পীগৰাকীয়ে এটি সিদ্ধান্তৰ বাবে বিহু মঞ্চ এৰিব বিচাৰিছে কাৰণ ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই চান্দাতলা প্ৰসংগত মাত মাতিছে ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা এতিয়া যিকোনো উৎসৱত চান্দা তুলিব নোৱাৰিব আৰু কৈছে বিহুত জুবিন গাৰ্গক নালাগে লোকেল আৰ্টিষ্টহে থাকিব মানুহৰ পৰা চান্দা তুলি কিয় পাতিম জুবিন গাৰ্গ নালাগে বিহু পাতিলে আমি নিজৰ টকা দি বিহু পাতিব লাগে আমাৰ মাৰুৱাৰীসকলৰ পৰা টকা লৈ বিহু পাতাতকৈ মাৰুৱাৰীসকলকে ক'ব লাগে যে আপোনালোকে ধুনীয়া বিহু এখন পাতক পইচা ল'ম তাৰপিছত বিহু পাতিম আমাৰ অসমীয়া বাপতি শাহুন বিহুটোৰ কি সন্মান থাকিলে আমি মাৰুৱাৰী সমাজক ক'ব লাগে আপোনালোকে এখন সুন্দৰ বিহু পাতক আমি বিহু খাব আহিম আপোনালোকৰ তাত আপোনালোকৰ ঘৰত লাড়ু পিঠা বনাওক আমি খাব আহিম বহাগ বিহু আপোনালোকে পাতক আমি মানুহৰ পৰা চান্দা তুলি কিয় পাতিম সৰু কৰি পাতিম কিন্তু সন্মানেৰে সৈতে পাতিম যে এইটো আমাৰ অনুষ্ঠান সৰু কৰি পাতিম 50 মানুহ থাকিব লোকেল আৰ্টিষ্ট থাকিব জুবিন গাৰ্গ নালাগে কিন্তু আমাৰ বাপতি খাহুন বিহুটো আমি কিয় নিজে পাতিব নোৱাৰোঁ এইবিলাক পৰিৱেশ কৰোঁতে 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 আমাৰ অসমখন আজি ভাৰতৰ ওপৰত এটা বোজা ধৰণৰ হৈ পৰিছে বন্ধুসকল হিমন্তৰ এই প্ৰসংগৰ বাবেই জুবিন গাৰ্গে ত্যাগ কৰিব বিহু মঞ্চ আহকচোন জুবিন দাই কি ক'লে দ্বিতীয় কথা হ'ল বিহু বিহু চিষ্টেম যদি সলাব খুজিছে চবেই মিলি সলাই দিয়ক তাত সদায় আৰ্টিষ্টৰ প্ৰব্লেম হ'ব প্ৰথম কথা হ'ল আৰু এটা কথা আছে মই বিহুত ইমান ইণ্টাৰেষ্টেড নহয় মই এনেই অহা বছৰ মোৰ 50 হ'ব মই বিহু বন্ধ কৰি দিম আৰু একো নকওঁ নকওঁ দ্বিতীয় কথা হ'ল বিহু এতিয়া বিহু চিষ্টেম যদি সলাব খুজিছে চবেই মিলি সলাই দিয়ক তাত সদায় আৰ্টিষ্টৰ প্ৰব্লেম হ'ব প্ৰথম কথা হ'ল আৰু এটা কথা আছে মই বিহুত ইমান ইণ্টাৰেষ্টেড নহয় মই এনেই অহা বছৰ মোৰ 50 হ'ব জনপ্ৰিয় শিল্পীসকলক কিছু বেছি পৰিমাণে মাননি দিব লগা হয় যাৰ কাৰণে সকলোৰে সহায় সহযোগিতাত বিহু উৎসৱ পালন কৰা হয় কিন্তু ইতিমধ্যে চৰকাৰে বিহু কমিটিসমূহক 1,00,000 টকাকৈ এককালীন সাহায্যৰ কথা ঘোষণা কৰিছে তো এইবাৰ বিহু কমিটিসমূহে চান্দা লোৱা পৰিহাৰ কৰিব লাগিব নহ'লে হ'ব পাৰে বিপদ আপোনালোকে কি ভাবিছে নিশ্চয় কমেণ্টত জনাব দেই বন্ধুসকল আজিলৈ আপোনালোকক বিদায় জনাই আকৌ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয়াই অসম ছাবস্ক্ৰাইব কৰক আছামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ